নমস্কার, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল বাবুস ক্লিকস। সপ্তম শ্রেণীর ছাত্রসকল, অনলাইনী থ্রাইসির আজি 9 নম্বর অঙ্ক লিছো তোমালোকের বাবে। ইয়ার আগে মই বাকী অঙ্কখানি এই চ্যাপ্টারও দিছিলো, যদি কোনোবাই চাওয়া নাই তাহলে এই ভিডিওর ডেসক্রিপশন তার লিঙ্কটো পাবা, তাত গিয়ে তোমালোকে চাব পারিবা। তো আহা, আজির ভিডিওটা আমি আরম্ভ করো। তো 9 নম্বরটো দিয়া আছে যে বিশ্বকাপ ফুটবলের 5 জন জ্যেষ্ঠ আর শ্রেষ্ঠ খেলোয়াড়, এতে লেম্পার বলে দিছে ইংল্যান্ডর, বিতে বুফন, ইতালির সিটে ক্লোজ, জার্মানর ডিটে ডেভিড ভিলা, স্পেইনর আর ইতে কি জেরাল্ড ইংল্যান্ডর। এলকর প্রতিজনে 5খনকে খেলত দিয়া গোলর সংখ্যা তলর তালিকাত দিয়া আছে। এটু হল কি, প্রথম, দ্বিতীয়, তৃতীয়, চতুর্থ, পঞ্চম, এইখান হল খেলা হয়। আর এই খেলাত কায় কিমান গোল করেছে ইয়াত দিয়া আছে। আমাক কি কৈছে যে তলত দিছে যে শাৰী আৰু স্তম্ভৰ দিশত গড় ওলাই তলৰ প্ৰশ্নবোৰৰ উত্তৰটো আমাক দিব দিছে। প্ৰথমতে আমি কি কৰিম, এই যে শাৰী আছে আৰু এই স্তম্ভ আছে, শাৰী প্ৰথমতে গড় উলিয়াম, তাৰপিছত এই স্তম্ভৰ আমি গড় উলিয়াম। গড় কেনেকৈ উলিয়াব লাগে তোমালোকেতো জানাই, আৰু যদি কোনোবাই পাহৰিছা তেতিয়াহ'লে এই ভিডিঅ'টোৰ ডেচক্ৰিপশ্যনত এটা লিংক পাবা এই আগৰ অংকবিলাকৰ, তাত গৈ তোমালোকে চালে আগৰ কথাখিনি ভালদৰে বুজি পাবা। তো ইয়াত মই লিখি লৈছোঁ, এনেকৈ চাৰ্টখন বনাই লৈছোঁ, খেল, ইফালে খেল আছে, ইফালে খেলুৱৈ। তো এ কিমান, প্ৰথম খেলত গ'ল কৰিছিল 0, দ্বিতীয়ত 2, তৃতীয়ত 0, চতুৰ্থত 2 আৰু পঞ্চমত 1। প্ৰথমতে এ মানে কাই, লেম্পাৰ্ড। লেম্পাৰ্ডে প্ৰত্যেকখন খেলাত, প্ৰথম, দ্বিতীয়, তৃতীয়, চতুৰ্থ, পঞ্চম, প্ৰত্যেকখন খেলাত গড়ে কিমান গ'ল দিয়ে আমি প্ৰথমতে সেইটো উলিয়াই ল'ম। ইয়াতে সেইকাৰণে কি দেখিছোঁ যে লেম্পাৰ্ডে প্ৰতিখন খেলাত গড়ে কিমান গোল দিব। প্রথমতে আমি কি, গড় মানে কি, যিমানটা গোল দিছে সেইকেইটা আমি প্রথমতে ইয়াত যোগ করব লাগবে, হয়নে? টু, শূন্যকেইটা আমি নধরো ধরা, টু প্লাস টু প্লাস ওয়ান কেইটা আছিলে, 1, 2, 3, 4, 5খন খেলা, গতিকে 5 দিয়া হরণ, হয়নে? তো কি পাবা, 5/5 সমান কি হব আমার 1। তো গড়ে এটাকৈ গোল দিছিলে প্রত্যেকখন খেলাত, হয়নে? তাৰ বুফনটো আমি উলিয়ালাম, ওভনৰটো কি আছে, এটা এটা, গতিকে 1+1+5+3, 5×3 8×2 10, আৰু তলত কেই দি 5ৰে হৰণ, গতিকে কি হ'ব, 10/5 ইকুৱেল টু আমাৰ কি হ'ব, 2, অৰ্থাৎ 2টা। তাৰপিছতে আমি কাৰ উলিয়াম, ক্লজৰ। ক্লজে কেইটা গ'ল দিছিলে ইয়াত দিয়া আছে, 5, 7, 2 আৰু 1, গতিকে ইয়াত আমি কি পঢ়াম, 5+7+2+1, তলত 5 থাকিব, 7×5=12, 12×3 কিমান হ'ব আমাৰ, 15। তো 15 হ'লে 5ৰে কেইবাৰ যাব, 3বাৰ। তো বুফনে গড়ে 3টাকৈ গ'ল কৰিছিলে, হয়নে? তো এইবাৰ আমি ডেভিড ভিলাই কেইটা গ'ল গড়ে কৰিছে সেইটো উলিয়াম। ডেভিড ভিলাই কি কৈছিল, 3+1+2+1, গতিকে কি হ'ব, 3+1+2+1/5, 3×5, 5×7, তো 7/5 হলে কি হ'ব, হৰণ কৰিলে 1.5×5=2 থাকিলে 20, 1.4। আৰু জেৰাল্ডৰ কি হ'ব, 4+2+1, 4×3=7, এইটোতো কি হ'ব আমাৰ 7/5, অৰ্থাৎ কিমান হ'ব, 1.4। তো আমি প্ৰতিজন খেলুৱৈয়ে প্ৰতিখন খেলত গ'ল গড়ে কিমান গ'ল কৰিছিলে সেইটো উলিয়াই ল'লোঁ প্ৰথমতে, আৰু এইকেইটা আমি ইয়াত এতিয়া বহাই দিম। তো প্ৰথমতে লেম্পাৰ্ডৰটো আমি ইয়াত বহাই দিওঁ, লেম্পাৰ্ডে কিমান কৰিছিলে, 1, গড়ে 1, হয়নে? তাৰপিছত বুফনে কৰিছে 2, ক্লজে কৰিছিলে 3, ডেভিড ভিলাই 1.4 আৰু এইটো 1.4। এইটো আমি শাৰী শাৰী উলিয়ালোঁ, এতিয়া স্তম্ভ আকাৰে আমি উলিয়াই ল'ম ইয়াত। তো ইয়াত আমি লিখিছোঁ এইবাৰ প্ৰতিজন খেলুৱৈয়ে প্ৰথম খেলত গড়ে গ'ল দিয়ে। তো প্ৰথম খেলত গড়ে গ'ল দিয়াটো আমি কি, এনেকৈ এইবাৰ যোগ কৰিব লাগিব, 5×1=6, 6×3=9, 9×4=13। তো আমি কি লিখিম, 13/5, এইটো কি হ'ব আমাৰ, 13/5। তো 5×2=10, 10 হ'লে কি থাকিল, 3 থাকিল.6, 2.6। দ্বিতীয় খেলতটো কি হ'ব, 2×3
হাতে তিনি 10 তো এটো আমি কি লিখিম 10 বাই 5 তো কি হবো 2 হবো হয় না তৃতীয় খেলত কি হবো 2 2 4 একে 5 তো ইয়াত লিখিব লাগিব কি 5 বাই 5 পাছে দি পাছক একবার এটো হল পাঁচজন খেলুৱৈ গতিকে পাছে দি ইয়াক হৰণ আৰু এটো হল আমাৰ কি গোল দিয়া সংখ্যা তাৰপিছত চতুৰ্থ খেলত কিমান গোল দিয়ে পাছে দি হাত হাতে একে 8 আঠে দুই 10 এটো 10 বাই 5 সমান কি হ'ব 2 হ'ব আৰু পঞ্চম খেলত কি হ'ব এটো পঞ্চম খেলত এটো আমাৰ কিমান আছিলে 3 একে 4 4 5 6 তো এটো কি হ'ব আমাৰ 6 বাই 5 তো কিমান হ'ব 5 এগুণ 5 1 থাকিল পইণ্ট 1.2 তো এইখিনি পালোঁ আমি স্তম্ভ আকাৰে গতিকে আমি ইয়াত কি লিখিম প্ৰথম খেলতটো ইয়াত কি লিখিম 2.6 দ্বিতীয় খেলতটো আমি কি লিখিম 2 তৃতীয়টো 1 চতুৰ্থটো আকৌ 2 পঞ্চমটো আমি কি পালোঁ 1.2 তো এতিয়া প্ৰশ্নখিনি যে আছে আমি প্ৰশ্নখিনি উত্তৰ কৰিম এই তথ্যখিনিৰ পৰা তো এতিয়া আমাক প্ৰথমতে কি সুধিছে কোনজন খেলুৱৈয়ে গড়ে আটাইতকৈ ভাল খেলিছিল ইয়াত চালে গম পাবা কোনজন খেলুৱৈ গড়ে আটাইতকৈ বেছি ভাল খেলিছিলে ইয়াত চাই আমি উত্তৰটো দিব পাৰিম এইকেইটা হ'ল খেলুৱৈ গতিকে ইয়াত কি আছে চি নাম্বাৰটো চি নাম্বাৰত কোনে আছিলে ক্লোজ তো ক্লোজে আটাইতকৈ বেছি ভাল খেলিছিল কাৰণ ক্লোজে গড়ে 3টাকৈ গ'ল দিছিলে হয়নে তাৰপিছতে আছে কি কুৱেশ্যন এইটো আমাৰ যে কোনজন খেলুৱৈ গড়ে আটাইতকৈ বেয়া খেলিছিল তো ইয়াত চাই লোৱা ইয়াত 1 2 1.4 1.4 গতিকে এইটোৱে নিশ্চয় আটাইতকৈ বেছি বেয়া খেলিছে এ এ কোনে আছে লেম্পাৰ্ডে কাৰণ লেম্পাৰ্ডে গড়ে এটাকৈ গ'ল কৰিছিল বাকী আটাইতকৈ ওপৰত গ'ল দিয়া আছে হয়নে গতিকে লেম্পাৰ্ড হৈছে আটাইতকৈ বেছি বেয়া খেলা খেলুৱৈ তাৰপিছতে আমাৰ কি আছে ইয়াত আটাইকেইজনে কোন কোন খেলত আটাইতকৈ ভাল খেলিছিল ইয়াত চোৱা এইবাৰ তলত চোৱা আমাৰ যিটো স্তম্ভ আকাৰৰ আছে এক মিনিট আমাৰ স্তম্ভ আকাৰত চোৱা আটাইকেইজনে কোন কি কৈছিলে আটাইকেইজনে কোন কোন খেলত আটাইতকৈ ভাল খেলিছিল ইয়াত চোৱা 2.6 প্ৰথম খেলত 2.6 গতিকে এইটো আমাৰ ভাল খেলা কোন কোন খেলত বুলি ক'ব লাগিলে এইটো খেলতে বেছি ভাল খেলিছে বা দ্বিতীয় খেলতো 2 গ'লকৈ কৰিছে আটাইকেইজনে কৰে আৰু চতুৰ্থ খেলতো কৰিছে হয়নে গতিকে হায়েষ্ট আমাৰ কি আটাইকেইজনে আটাইতকৈ বেছি ভাল খেলিছে কোনখনত প্ৰথমখন খেলত তাৰপিছত কোন দুজন খেলুৱৈৰ প্ৰদৰ্শন প্ৰায় একে ইয়াত চোৱা কোন দুজন খেলুৱৈৰ প্ৰদৰ্শন প্ৰায় একে ডি আৰু ই ডি আৰু ইৰ প্ৰদৰ্শন প্ৰায় একে 1.4 1.4 হয়নে গ'লৰ সংখ্যা তাৰমানে কি গ'ল 1.4 1.4 তাৰপিছত ইয়াতে আছে 5 নম্বৰত কি আছে যে আটাইকেইজনে কোন দুখন খেলত গড়ে সমান গ'ল কৰিছে তো ইয়াত চোৱা এইবাৰ স্তম্ভ আকাৰত আমাৰ চোৱা ইয়াত দ্বিতীয় খেলত 2 কৰিছে আটাই দুটাকৈ গ'ল কৰিছে আটাইকেইজনে গড়ে আৰু কোন খেলত চতুৰ্থ খেলত 2টাকৈ গ'ল কৰিছে গতিকে আমাৰ কি আটাইকেইজনে দ্বিতীয় আৰু চতুৰ্থ খেলত গড়ে সমানকৈ গ'ল কৰিছে তো এনেদৰে তোমালোকে তথ্যখিনিৰ পৰা উত্তৰখিনি উলিয়াব পাৰিবা আৰু এই চেপ্টাৰটো যদি বাকী ভিডিঅ' তোমালোকে চোৱা নাই বাকী অংকখিনি ভিডিঅ' যদি চোৱা নাই তেতিয়াহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যনত এটা লিংক পাবা তাত গৈ তোমালোকে চাব পাৰিবা তো ভিডিঅ'টো আজিলৈ ইমানেই ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু যদি কিবা নুবুজাকৈ আছা তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাবা মই নিশ্চয় অলপ পিছত ভালদৰে বুজাই দিম তো আজিলৈ আহিলে বাই বাই থেংক ইউ